জিউক কিডন্যাপ কৰিছে সিটো মোক ফোন এটা কৰিব পাৰে খং নকৰিবাচোন হি সাকে টেনশনত আছে হে কাৰণে কল কৰা নাই তই যাব নালাগিলু না কিবা কাৰণত পুলিচ আহিব পাৰে ঘৰত কোনোবা থাকিব লাগিব তাই আমাৰ জীৱনৰ পৰা আঁতৰি যোৱাৰ পাছতো আমাক কিয় শান্তি দিয়া নাই অ' জেঠাই তই তো একো কৰা নাই সিমিয়েহে কৰিছে তই নিজক শাস্তি দিছ কিয় বৃষ্টি উপভোগ কৰক আজি নিশা ৮ বজাত